বুজিবাজী আন্তৰিকতাৰে নিষ্ঠাৰে লিখিবলৈ আৰম্ভ কৰিছিলোঁ। তেতিয়াই পৰাই মই মানে নিজৰ সম্পৰ্কে খুব এটা সমালোচনামূলক দৃষ্টিভংগী সমালোচনাত্মক দৃষ্টিভংগী নিজৰ সম্বন্ধে লৈছিলোঁ। এই শেষলৈকে সেইটো ৰাখিছিলোঁ বজাই, আৰু আত্মবিশ্বাস এটা মোৰ আছিল আৰু লগত আছিল জিজ্ঞাসা। এই তিনিটালৈ সুদীৰ্ঘ পৰিক্ৰমা মই শিকিলোঁ, আৰু তোমাক মই কেতিয়াও কিবা পালোঁ বুলি ক'ব নোৱাৰোঁ এই মাজেদি, কিন্তু জীৱনটো বিচাৰিয়ে থাকিল। প্ৰতিটো বৰ্ষা শীত বসন্ত তেওঁ পূৰ্বপুৰুষো আছিল, তেওঁৰ দৰে নিৰ্যাতিত বিদ্ৰোহী আৰু প্ৰেমিকৰ একোটা ৰক্তাক্ত হৈ তেওঁ যি আছিল এতিয়া সকলো জ্বলি জ্বলি কেৱল নিৰ্যাতনৰ বাহিৰে মৰি শাৰীখনত ফুৰি থকা কেইটামান তিল